বঙাইগাঁৱৰ পিছত এবাৰ ব্লেকমেনৰ আতংক গোৱালপাৰা জিলাত। জিলাখনৰ কৃষ্ণাই বিভিন্ন গাঁও অঞ্চলৰ প্ৰতিনিধিহাই ব্লেকমেন বিচাৰি একাংশ লোকে হাতে হাতে লাঠিজং দালৈ পোহৰা দিছে। যিকোনো সময়ত ব্লেকমেনৰ নামত সংঘটিত হ'ব পাৰে অঘটন, সেয়েহে জিলা আৰক্ষী প্ৰশাসনে অস্তিত্বহীন কলা মানুহৰ বিষয়ত অনাহক আতংকিত নহ'বলৈ ৰাইজক আহ্বান জনাইছে। তাৰমানে কথাটো হ'ল কি, আপোনাৰ ৰিউমাৰ এটা চলি আছে যে কলা মানুহ ঘূৰি আছে বুলি, আৰু তাতে ৰাইজসকলে গাঁৱে গাঁৱে আপোনাৰ মাজে মাজে ডিউটি দিয়াৰ কিবা এটা তেওঁলোকে ব্যৱস্থা কৰিছে। আমি ৰাইজক আপীল কৰিছোঁ, আমি মাইকিং কৰিছোঁ, আমি সকলোকে বুজাইছোঁ, আৰু আজিও আমি মিটিং আকাৰে সকলোকে বুজাই দিছোঁ যে তেওঁলোকে নিজৰ নিজৰ গাঁৱত গৈ বুজাই দিব যে কলা মানুহ নামৰ কোনো এনেকুৱা কোনো বাস্তৱ একো নাই, এইটো এটা ৰিউমাৰ, এইটো এটা গুজব, আৰু এইটো অচিলা লৈ যাতে কোনো যাতে আইন যাতে নিজৰ হাতত তুলি নলয়, সেইটোৱে আমাৰ ৰাইজক অনুৰোধ জনালোঁ। আৰু যোন যোন এৰিয়াত সেইবিলাক হৈ আছে তাত আমি নিজে পাৰ্চনেলি ভিজিট কৰিছোঁ, তাত গৈ আমি মাইকিং কৰিছোঁ, আমি ৰাইজক বুজাইছোঁ, গতিকে এইটো প্ৰায় আমাৰ চলি থাকিব আৰু আশা কৰোঁ অতি শীঘ্ৰে এই গুজবটো নাইকিয়া হ'ব। কৃষ্ণাই আৰক্ষীয়ে গাঁওসমূহত গৈ মাইকযোগে ব্লেকমেনৰ উৰা বাতৰিত আতংকিত নহ'বলৈ আহ্বান জনায়। নিশা গাঁও অঞ্চলত কোনো লোক সন্দেহ থাকিলে অইন হাতত তুলি নলৈ আইন হাতত তুলি নলৈ আৰক্ষীক খবৰ দিবলৈ ৰাইজক আহ্বান জনাইছে আৰক্ষীয়ে। এইফালে কৃষ্ণাই থানাত গাঁওৰক্ষী বাহিনী আৰু সচেতন নাগৰিকৰ সৈতে সজাগতা সভা অনুষ্ঠিত কৰে জিলা অতিৰিক্ত আৰক্ষী অধীক্ষক মৃণাল ডেকাই। ব্লেকমেনৰ সন্দৰ্ভত অতিৰিক্ত আৰক্ষী অধীক্ষক মৃণাল ডেকাই কলা মানুহ বা ব্লেকমেনৰ কোনো অস্তিত্ব নাই বুলি মত ব্যক্ত কৰি এই আধুনিক যুগত এনেকুৱা ভিত্তিহীন বিষয়ত গুৰুত্ব নিদিবলৈ সকলোকে আহ্বান জনায়। কলা মানুহৰ অচিলাৰে কোনেও যাতে নিজৰ হাতত আইন তুলি নলয় তাৰ বাবেও আহ্বান জনায় ৰাইজক। গতিকে এই গাঁৱৰ মানুহসকলক অলপ বুজাই দিব, কাৰণ গাঁৱত বহুত মানুহ থাকে যিয়ে মানে কিন্তু কলা মানুহ বিচাৰি ডিউটিটো হ'ব নালাগে, আৰু ডিউটি যদি কিবা কাৰণে হয় আমাৰ ভিডিপিৰ মানুহ লগত থাকিব লাগে আৰু ৰেছপনচিবল মানুহ থাকিব লাগে। এতিয়া কেতিয়াবা মানুহ বিপদ এই বোলে 5 কিলোমিটাৰ আগৰ গাঁওখনৰ মানুহ এটা আপোনাৰ গাঁৱৰ মাজেদিও যাব পাৰে, সেই মানুহটোৰ ৰিলেটিভৰ মানুহটো আপুনি চিনি নাপাবও পাৰে, কিন্তু এই ঘৰ ইয়াৰ মানুহে গম পায় ভাবি ল'ব বা এইটোৱে নেকি মানুহটো, আর বহুত মানুহে কয় বলে এইটো কলা কলা মানুহ লিখিছে বলে আজিকালি মানে মর্ফিংৰ যুগত আপোনাৰ চেহেৰা আপোনাৰ কাৰ ব্যুৰো রিপোর্ট নিউজ নেস্ট। ইমেক্স বিউটি একাডেমি নাম্বার 1 ইনস্টিটিউট ইন ইন্ডিয়া, 4,000+ ব্রাঞ্চেস ইন এন্টায়ার ইন্ডিয়া, ISO সার্টিফাইড অর্গানাইজেশন, গভর্নমেন্ট অফ ইন্ডিয়া, মিনিস্ট্রি অফ HRD এফিলিয়েটেড, স্পেশালি ফর ফাইন্যান্সিয়াল উইক এন্ড রুরাল এরিয়ার স্টুডেন্টস, 100% জব গ্যারান্টি ফর গভর্নমেন্ট এন্ড প্রাইভেট কোম্পানিজ এট ভেরি লো কস্ট, টাইমিংস ডিপেন্ডস অন স্টুডেন্টস, হাই কোয়ালিফাইড professional trainer, food and accommodation available, training will be own salon or professional salon. For details please call 9854052622 or visit Emax Beauty Academy, KD Guest House, first floor, opposite HDFC Bank, Hatigaon Main Road.